नमस्कार आज कलागुरु विष्णुमुख दावा दी और कलागुरु विष्णुमुख दावा दी हिसाब से मोर छालिया आज तर गान गाय खुरी से और गान तो आम मोर छी कंठ चाँ और बोलो तक ढेर सकुए बहुत मरम दी मरम दिल तग्रह हम और কোনোবাক আগ্রহী কৰাটো আমাৰ কৰ্তব্য আমাৰ দায়িত্ব কোনোবাক ভাল লগাটো এটা আমি ভাল কাম হিচাপে ভাবিব লাগে আৰু তাই আগ্রহী হলে আমি যেন তাক আগুৱাই নিম এনেকুৱা ধৰণৰ হয় তো সকলোৱে তাক লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু নতুন যদি কোনোবাই ছাবস্ক্রাইব কৰিব আৰু বলক ক্লিয়াৰ ভিডিঅ' আমি চাওঁ সৰি মই চাওঁ কৈছিলোঁ চাওঁতো হয় লগতে শুনো ক'ব লাগিছিলে চাওঁ শুনো আৰু লগতে বলক আজি কলাগুৰু বিষ্ণুমুখৰ ৰাভাৰ দিবক আজি মই এটা গান গাব লৈছোঁ সেই গানটো যদি ভুল হয় ক্ষমা কৰি দিব বলক ষ্টাৰ্ট কৰোঁ বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল